1/4 to the power x equal 16 ইয়াত আমি কি কৰিব লাগিব xৰ মান উলিয়াব লাগে xৰ মান উলিয়াইতে কি কৰিম 1/a to the power m এইটো আমাৰ ফৰ্মুলা আছে 1/a to the power m কি হ'ব a to the power minus m তেতিয়াহ'লে 1/4 ক আমি কি লিখিব পাৰিম 1/4 ক কি লিখিব পাৰিম 1/4 whole to the power x ক লিখিব পাৰিম 1/4 to the power x এতিয়া 1/4 to the power x এইটো ফৰ্মুলাত যাব এই ফৰ্মুলাত গ'লে কি হ'ব 4 to the power minus x এতিয়া এইটোক আমি কি লিখিব পাৰিম 4 to the power minus x equal এইটো 16 ক কি হ'ব 4 দি কৰোঁ যদি 4 4 গুণ 16 গতিকে 4 স্কোৱাৰ হ'ব x minus x equal কি হ'ব 2 হ'ব ইয়াত 4 ৰ পাৱাৰ minus x আছে ইয়াত 4 ৰ পাৱাৰ 2 আছে গতিকে minus x equal কি হ'ব 2 হ'ব x equal কি হৈ যাব -2 x to the power 5 equal 64 এইটো কি হ'ব x to the power 5 এইটো সাইডত থাকিব আৰু 64 ক আমি ভাঙিম 64 ক ভাঙিলে কি হ'ব 2 দি 2 3 গুণ 2 2 গুণ আকৌ 2 দি কিমান হ'ব 16 আকৌ 2 দি কিমান হ'ব 2 8 আকৌ 2 দি 4 বাৰ আকৌ 2 দি 2 2 গুণ তাৰ মানে 2 6টা হ'ব 2 6টাৰ 6টাক আমি এই 2 5টা একেলগত লিখিম 2 to the power 5 into 2 ঠিক আছে এতিয়া কি হ'ব root x square equal যদি 3 হয় x equal কি লিখিব পাৰিম √3 আকৌ x cube equal যদি 5 হয় তেতিয়াহ'লে এইটোক আমি x equal কি লিখিব পাৰোঁ √5 আকৌ ইয়াত ঘন হৈ যাব ঠিক তেনেকা ইয়াত কি হ'ব x equal কি হ'ব √2 to the power 5 into 2 আৰু 5 টো ইয়াত আহি যাব এতিয়া কি হ'ব ইয়াত 2 power 5 আছে ইয়াতো 5 আছে গতিকে কি হ'ব 5 5 কেনসেল হয় ৰুট কেনসেল হয় 2 হৈ যাব আৰু এই √2 টো ইয়াত তেনেকা থাকি যাব √5 ৰ 2 থাকি যাব তাৰ মানে x equal কি হ'ব এইটো হ'ব आंसर x equal x/100 হলে x ৰ মান কিমান এইটো কি হ'ব বজ্ৰপূৰণ হ'ব x ৰ তলত কিমান আছে 1 আছে এই তলৰ 1 টো ইয়াৰ ওপৰৰ x ৰ লগত পূৰণ হ'ব আৰু এই x টো 100 ৰ লগত পূৰণ হ'ব কৰিলে কিমান হ'ব 100x আৰু ইয়াৰ তলৰ 1 টো x ৰ লগত পূৰণ কৰিলে x এই হ'ব এতিয়া কি হ'ব 100x এইটো x এইটো সাইডত আহিলে কি হৈ যাব -x equal 0 এতিয়া 100x ৰ পৰা এটা x বিগ কৰিলে 100x ৰ পৰা এটা x বিগ কৰিলে কিমান হ'ব 99x 99x equal 0 x ৰ লগত কি আছে 99 টো পূৰণ আছে 99 টো x ৰ লগত পূৰণ আছে সেইটো সাইডত গলে কি হৈ যাব হৰণ হৈ যাব 0/99 x equal কিমান হ'ব 0 5 to the power x equal 0.2 এইটো আমি কি কৰিব লাগে x ৰ মান উলিয়াব লাগে ইয়াত কি হ'ব 5 to the power x equal পইণ্টৰ পিছত এটা ঘৰ আছে কাৰণে আমি কি হ'ব দশমিক উঠালে ভগ্নাংশত দশমিক উঠাই ভগ্নাংশত নিলে কি হ'ব 1 ৰ পিছত এটা শূন্য হ'ব এটা ঘৰ আছে কাৰণে এটা শূন্য হ'ব এতিয়া আমি কি কৰিম 2 দি এইটো কাটিলে এবাৰ আৰু 2 দি 10 কাটিলে 5 বাৰ এতিয়া কি হ'ব 5 to the power x equal 1/5 1/5 মানে এইটো কি আছে পাৱাৰ 1 আছে এতিয়া আমি কি কৰিম 1/a to the power x যদি হয় এইটো কি লিখিব পাৰো a to the power -x গতিকে 1/5 তাৰ মানে ইয়াৰ পাৱাৰ কি আছে 1 পাৱাৰ কি আছে 1 plus 1 পাৱাৰ তো এইটো কি লিখিব পাৰিম 5 to the power -1 এতিয়া কি হ'ব 5 to the power x equal 5 to the power -1 x equal কি হ'ব -1 এইটো হ'ব आंसर